নমস্কার এই মুহূর্তে আহি পৰিছে খন্তিয়াৰ কেবাটা বিগ ব্ৰেকিং নিউজ আজি হৈছে 26 ডিসেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰ সমূহ নিতো সাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিওটোত এটা লাইক কৰি দিব এই মুহূৰ্তে দৰে জৰা বিগ ব্ৰেকিং নিউজ হিমন্ত বিশ্ব শর্মা আৰু জিপি সিংৰ জুটিয়ে ভুয়া এনকাউণ্টাৰৰ দ্বাৰা হত্যা কৰিলে 82 জনকৈ অসমীয়াক এবাৰ হিমন্ত বিশ্ব শর্মা আৰু অসমৰ আৰক্ষী সঞ্চালক প্ৰধান জিপি সিংৰ বিৰুদ্ধে এক ডাঙৰ অভিযোগ উত্থাপন কৰিছে বিধায়ক অখিল গগৈ অখিল গগৈয়ে কৈছে ভুয়া এনকাউণ্টাৰে 82 জনকৈ অসমীয়াক হত্যা কৰিছে ইয়া হিমন্ত বিশ্ব শর্মা আৰু জিপি সিংৰ জুটিয়ে এই ভুয়া এনকাউণ্টাৰ সংগঠিত কৰি 82 জনকৈ অসমীয়া লোকক হত্যা কৰিলে আন এটা খবৰ হৈছে তিতাবৰৰ বিৰিনা হায়ে গাড়ী কৰি গাঁৱত এক করুণ ঘটনা পুনৰ সংগঠিত হৈছে আৰক্ষীৰ অত্যাচাৰ সহ্য কৰিব নোৱাৰি যুৱকৰ চৰম সিদ্ধান্ত 24 বছৰীয়া যুৱক দীপাংকৰ গগৈৰ চৰম সিদ্ধান্ত যোৰহাটৰ গ্ৰেনেড বিস্ফোৰণত জড়িত সন্দেহত আৰক্ষীয়ে অত্যাচাৰ কৰাৰ অভিযোগৰ পাছতেই তিতাবৰৰ বিৰিনা হায়ে গাড়ী কৰি গাঁৱত এক করুণ ঘটনা সংগঠিত হৈছে আৰক্ষীৰ অত্যাচাৰ সহ্য কৰিব নোৱাৰি যুৱকে চৰম সিদ্ধান্ত গ্ৰহণ কৰি লৈছে পৰৱৰ্তী খবৰটো হৈছে ৰাজ্যবাসীলৈ বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী আগন্তুক 30 ডিসেম্বৰ পৰ্যন্ত হাই এলাৰ্ট জাৰি ঘন কুঁৱলীৰ বাবে হ'ব পাৰে সমস্যা কেইবাখনো জিলালৈ সতর্কবাণী জারি করেছে বতর বিজ্ঞান কেন্দ্রই গোলাঘাট শিবসাগর যোরহাট মরিগাঁও নগাঁও হোজাই পশ্চিম কার্বি আংলঙলৈ সতর্কবাণী জারি করেছে বতর বিজ্ঞান কেন্দ্রের ফালৰ পৰৱৰ্তী খবৰটো হৈছে পাকিস্তানৰ নির্বাচনত প্ৰথমবাৰৰ বাবে প্ৰতিদ্বন্দ্বিতা কৰিব এজনী হিন্দু মহিলাই পাকিস্তান পিপলস পার্টির হয়ে প্রতিদ্বন্দ্বিতা আগবাব ছবিরা প্রকাশে 2024 8 ফেব্রুয়ারি পাকিস্তানত হব ন্যাশনাল এসেম্বলির নির্বাচন আর সেই নির্বাচনতেই হিন্দু মহিলাই প্রথমবারের বাবে পাকিস্তানের নির্বাচনত প্রথমবারের বাবে প্রতিদ্বন্দ্বিতা আগবাব আন এটা খবর হয়েছে 12 বছর জোড়া এক প্রক্রিয়া সফল সমাপ্তির দিকে 29 ডিসেম্বরত স্বাক্ষরিত হব আলফা ভারত সরকারের মাজত শান্তি চুক্তি এক ডাঙর খবর এই মুহূর্তে জানাইছো আলফা স্বাধীন আর ভারত সরকারের মাজত আলোচনা পন্থী আলফাই এবার শান্তি চুক্তিত স্বাক্ষর করব প্রায় 12 বছর জোড়া এক প্রচেষ্টার অন্ত পড়ব চলিত বর্ষর 29 ডিসেম্বর দিনা কেনো 29 ডিসেম্বরত স্বাক্ষরিত হব আলফা আর ভারত সরকারের মাজত শান্তি চুক্তি এই কথা সদরি করেছে আলফার সাধারণ সম্পাদক অনুপ চেতিয়াই অনুপ চেতিয়াই আৰু লগতে কৈছে ইতিমধ্যে এই চুক্তিৰ খসৰা সম্পূৰ্ণ হৈছে আৰু 29 ডিসেম্বৰত কেন্দ্ৰীয় চৰকাৰৰ গৃহ মন্ত্ৰণালয় অসম চৰকাৰৰ গৃহ বিভাগ আৰু আলফাৰ শীৰ্ষ নেতৃত্বৰ মাজত ত্ৰিপাক্ষিক চুক্তি স্বাক্ষৰিত হ'ব চুক্তি স্বাক্ষৰ অনুষ্ঠানত কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ কেইবাগৰাকীও মন্ত্ৰী শীৰ্ষস্তৰীয় আমোলাৰ লগতে অসমৰ বহু কেইগৰাকী বিশিষ্ট ব্যক্তিও উপস্থিত থাকিব ফোনযোগে এই কথা সদৰি কৰিছে আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতিয়াই উল্লেখ্য যে 2011 চনৰ পৰাই এই চুক্তিৰ বাবে প্ৰচেষ্টা চলাই থকা হৈছিল প্ৰায় 12 বছৰ জোৰা এই প্ৰচেষ্টাৰ অন্ত পৰিব চলিত বৰ্ষৰ 29 ডিচেম্বৰ দিনা ইতিমধ্যে চুক্তিৰ প্ৰাৰম্ভিক বিষয়সমূহ চূড়ান্ত কৰিবলৈ সোমবাৰে সন্ধিয়া দিল্লীত উপস্থিত হৈছিল আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতিয়া আৰু বৈদেশিক সচিব সজধৰ চৌধুৰী সমান্তৰালভাৱে অসম চৰকাৰৰ গৃহ বিভাগৰ শীৰ্ষ আমোলাৰ দল এটাও সোমবাৰে দিল্লীত উপস্থিত হৈছিল পৰৱৰ্তী খবৰটো হৈছে ৰাম মোৰ হৃদয়ত আছে শ্ব অফৰ কোনো প্ৰয়োজন নাই এই মন্তব্য কৰিছে এইবাৰ কপিল চিবালে দেশত আৰম্ভ হোৱা সাম্প্ৰদায়িক ৰাজনীতিৰ প্ৰতি লক্ষ্য ৰাখি এইবাৰ এই মন্তব্য কৰিছে কপিল চিবালে অহা 22 জানুৱাৰীত অযোধ্যাৰ ৰাম মন্দিৰ অভিষেক অনুষ্ঠান অনুষ্ঠিত হ'ব এই অনুষ্ঠানৰ বাবে কেন্দ্ৰীয় বিজেপি চৰকাৰৰ তৎপৰতা বৃদ্ধি পাইছে অনুষ্ঠানলৈ বিৰোধীৰ বহু নেতাকো নিমন্ত্ৰণ দিছে বিজেপিয়ে ৰাম মন্দিৰৰ এই অভিষেক অনুষ্ঠানত দেশৰ জ্যেষ্ঠ ৰাজনীতিজ্ঞ তথা ৰাজ্যসভাৰ সাংসদ কপিল চিবাল উপস্থিত থাকিব নেকি সেই সম্পৰ্কে এক প্ৰশ্নৰ সন্মুখীন হয় এই প্ৰশ্নৰ উত্তৰত জ্যেষ্ঠ ৰাজনীতিবিদগৰাকীয়ে দিছে এক বিশেষ উত্তৰ কপিল চিবালে লগতে কৈছে ভগৱান ৰাম তেওঁৰ হৃদয়ত আছে আৰু সেয়া দেখাবলৈ তেওঁ কোনো শ্ব' অফত লিপ্ত হোৱাৰ প্ৰয়োজন নাই যদি ৰাম মোৰ হৃদয়ত থাকে আৰু তেওঁ মোক সমগ্ৰ যাত্ৰাত পথ প্ৰদৰ্শন কৰিছে ইয়াৰ অৰ্থ হৈছে মই কিবা এটা সঠিক কাম কৰিছোঁ তেওঁ লগতে কৈছে যে সমগ্ৰ ৰাম মন্দিৰ নিৰ্মাণ বিষয়টো এটা শ্ব' অফ বুলিও অভিহিত কৰিছে বিজেপিয়ে ৰামৰ কথা কয় যদিও দলটোৰ আচৰণ চৰিত্ৰ ৰামৰ সৈতে কতো মিল নাই বুলি চিবালে তীৰ্যক মন্তব্য কৰিছে বিজেপিক উদ্দেশ্য কৰি
সত্যতা সহনশীলতা ত্যাগ আৰু আনৰ প্ৰতি সন্মান ৰামৰ কিছুমান বৈশিষ্ট্য কিন্তু বিজেপিয়ে ইয়াৰ সম্পূৰ্ণ বিপৰীত কাৰ্য কৰে তাৰ পিছতো তেওঁলোকে কয় তেওঁলোকে ৰাম মন্দিৰ নিৰ্মাণ কৰি আছে আৰু ৰামক মহিমা মণ্ডিত কৰিছে প্ৰবীণ ৰাজনীতিবিদ গৰাকীয়ে লগতে কৈছে ভগৱান ৰামৰ নীতি নিয়ম নিজৰ অন্তৰত থকা আৰু তেওঁৰ নীতি অনুসৰণ কৰি সাংবিধানিক লক্ষ্য পূৰণ কৰাটো প্ৰয়োজন কিন্তু বিজেপি চৰকাৰে জি কাম কৰি আছে বিজেপিয়ে জি কাম কৰি আছে ইয়া ৰামৰ নীতি নিয়মৰ ভিতৰত নপৰে পৰৱৰ্তী খবৰটো হৈছে বিবাহৰ আয়োজন হৈ ৰল এনকাউণ্টাৰত প্ৰাণ হেৰুৱালে এজন আৰক্ষী জোৱানে উত্তৰ প্ৰদেশত সংঘটিত হৈছে এক মৰ্মান্তিক ঘটনা যোৱা ৰাজ্যখনৰ কৌনজত হোৱা এক এনকাউণ্টাৰত গুলীবিদ্ধ হৈ প্ৰাণ হেৰুৱাইছে এজন আৰক্ষী জোৱানে নিহত জোৱানজনক শচীন ৰাঠি বুলি চিনাক্ত কৰা হৈছে দুৰ্ভাগ্যজনকভাৱে অহা বৰ্ষৰ আৰম্ভণিতে ৰাঠিৰ পৰিয়ালে তেওঁৰ বিয়াৰ প্ৰস্তুতি চলাইছিল পৰৱৰ্তী খবৰটো হৈছে জে এন ওৱানৰ ভয়াৱহ সংক্ৰমণ কৰ্ণাটকত তিনিজনকৈ কোভিড আক্ৰান্তৰ মৃত্যু শেহতীয়াকৈ দেশত পুনৰ কোভিডৰ সংক্ৰমণ আৰম্ভ হৈছে যোৱা দুই তিনিটা দিনত বিভিন্ন ৰাজ্যত কোভিড সংক্ৰমণৰ ঘটনা বৃদ্ধি পোৱা দেখা গৈছে ইয়াৰ মাজতে কৰ্ণাটকত তিনিগৰাকী কোভিড আক্ৰান্তৰ মৃত্যুৰ খবৰ পোৱা গৈছে সোমবাৰে ৰাজ্যখনত 125গৰাকী লোকৰ দেহত ধৰা পৰিছিল কোভিড 19 ভাইৰাছৰ অৱস্থিতি পাছতে হাছান দক্ষিণ কানাড়া আৰু বেংগালুৰু চহৰত সংক্ৰমিত হৈছে তিনিগৰাকী লোক আৰু তাৰ পাছতে মৃত্যু হোৱা বুলি খবৰ আহি পৰিছে সাৱধানবাণী প্ৰেৰণ কৰিছে এবাৰ স্বাস্থ্য বিভাগৰ ফালৰ পৰা দেশত পুনৰ সংখাৰী ৰূপ ধাৰণ কৰিছে কোভিডে সক্ৰিয় ৰোগীৰ সংখ্যাই অতিক্ৰম কৰিছে 4,100ৰ ঘৰ 24 ঘণ্টা 3জনকৈ লোকৰ মৃত্যু হৈছে ডিচেম্বৰ মাহত তীব্ৰ ঠাণ্ডাৰ লগতে কৰোণাৰ নতুন সংখাৰে ত্ৰাসৰ সৃষ্টি কৰিছে একেৰাহে 4 বছৰ ধৰি কোভিড 19ৰ প্ৰাদুৰ্ভাৱ শীতকালত অধিক হৈ পৰিছে স্বাস্থ্য মন্ত্ৰালয়ৰ শেহতীয়া তথ্য অনুসৰি যোৱা 24 ঘণ্টাত সৰ্বাধিক সংখ্যক কোভিড ৰোগীয়ে কৰ্ণাটকত আক্ৰান্ত হোৱাৰ খবৰ আহি পৰিছে ৰাজ্যখনত 24 ঘণ্টাত মুঠ 92গৰাকী লোক কোভিডত আক্ৰান্ত হৈছে কৰ্ণাটকত মুঠ সক্ৰিয় ঘটনাৰ সংখ্যা 496লৈ বৃদ্ধি পাইছে মহাৰাষ্ট্ৰত কৰোণাৰ 15টা সক্ৰিয় ঘটনা নতুনকৈ ধৰা পৰিছে তেলেংগানাত 9টা উত্তৰ প্ৰদেশত এতিয়ালৈকে মুঠ কোভিড ৰোগীৰ সংখ্যা 16জনলৈ বৃদ্ধি যোৱা 24 ঘণ্টাত এজন লোক আক্ৰান্ত হৈছে 24 ঘণ্টাত ৰাজধানী দিল্লীত 3জন লোক আক্ৰান্ত হৈছে দিল্লীত সংক্ৰমিত লোকৰ সংখ্যা 32জনলৈ বৃদ্ধি পাইছে কেন্দ্ৰীয় চৰকাৰ কোভিডৰ নতুন প্ৰকাৰৰ বিষয়ে সম্পূৰ্ণ সতৰ্ক হৈ পৰিছে একে সময়তে কৰ্ণাটক পঞ্জাৱকে ধৰি বহু ৰাজ্য চৰকাৰে সতৰ্কবাণী জাৰি কৰিছে পঞ্জাৱৰ ভগৱৎ মান চৰকাৰে অমৃতসৰত প্ৰথম ঘটনাটো ধৰা পৰাৰ পিছত মানুহক মাস্ক পিন্ধিবলৈ আৰু জনবহুল অঞ্চললৈ নাযাবলৈ আহ্বান জনাইছে